বুৰঞ্জীয়ে গৰকা শিৱসাগৰ। শিৱসাগৰক পূৰ্বতে ৰংপুৰ বুলি জনা গৈছিল। 1699 চনৰ পৰা 1788 চনলৈ শিৱসাগৰ আছিল আহোম ৰজাসকলৰ ৰাজধানী। 1819 চনত ব্ৰহ্মদেৱৰ হাতত পৰাজিত নোহোৱা পৰ্যন্ত আহোমসকলে 600 বছৰ ধৰি অসম শাসন কৰিছিল। তেওঁলোকৰ শাসক শ্ৰেণীবোৰ সকলো আছিল, কিন্তু শাসন কাৰ্য মচ খাই গৈছিল। ৰাজ্যখন মুক্ত কৰা হৈছিল ব্ৰিটিছসকলৰ দ্বাৰা 1825 চনত, কিন্তু ৰাজ্যত চলা নৈৰাজ্যৰ কাৰণে 1826 চনতহে সম্পূৰ্ণ অধিগ্ৰহণ কৰিব পৰা হয় ইয়াণ্ডাবু সন্ধিৰ দ্বাৰা। অসমৰ শিৱসাগৰ জিলাখনে কিছুমান আহোম যুগৰ ঐতিহাসিক সাক্ষ্য বহন কৰি আহিছে, য'ত মানুহে খন্দা পুখুৰী, দৌল, দেৱালয়, দুৰ্গ আদি আছে। এই কীৰ্তিচিহ্নসমূহে শিৱসাগৰ জিলাখনক সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে সবাতোকৈ আকৰ্ষণীয় পৰ্যটনথলী কৰি তুলিছে। আচলতে শিৱসাগৰখনৰ ইতিহাস, পুখুৰীটোৰ ইতিহাস কি? আগতে শিৱসাগৰখনক কলঞ্চুপাৰ বুলি জনা গৈছিলে, কিন্তু শিৱসাগৰ পুখুৰীটোৰ পৰাই শিৱসাগৰখনক শিৱসাগৰ নগৰ হিচাপে জনা গৈছে। শিৱসাগৰখনৰ বৰপুখুৰী পাৰটো 4টা চুক, যি ভটীয়া পাৰ, দৰিকা পাৰ, জয়া পাৰ আৰু চেৰেকা পাৰ বোলা হয়। ৰুদ্ৰসিংহৰ মৃত্যুৰ পিছত বৰপুত্ৰ শিৱসিংহৰ 4গৰাকী কুঁৱৰী থকাৰ পিছতো ফুলেশ্বৰীক বিয়া কৰাইছিলে, আৰু ফুলেশ্বৰীৰ মৃত্যুৰ পিছত তেওঁৰ ভগ্নী দ্ৰৌপদীক বিবাহ কৰে, আৰু দ্ৰৌপদীয়ে ছত্ৰভংগৰ অভিযোগক ৰজাক ৰাজকাৰ্যৰ পৰা অব্যাহতি দিয়ে। লগতে তেওঁ তাৰ পিছতে শিৱসিংহৰ নামত এই পুখুৰীটো নিৰ্মাণ কৰে। এই পুখুৰীটো 1655 শকৰ 18 জেঠত খনন আৰম্ভ হৈছিলে, আৰু একেটা বৰ্ষৰে বহাগৰ 6 তাৰিখে খনন সম্পূৰ্ণ হৈছিলে। এই পুখুৰীটোৰ মাটিকালি হৈছে 194 পুৰা, 2 বিঘা, 2 কঠা আৰু 2 লেচা। 1734 খ্ৰীষ্টাব্দতে আৰম্ভ কৰা এই পুখুৰীটো আয়তাকাৰ আৰু ইয়াৰ 130 একৰ ভূমিত 64 ফুট 10 কৈ খন্দ হৈছিলে। শিৱসাগৰ পুখুৰীটো আটাইতকৈ ডাঙৰ পুখুৰী নহয়, এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ পুখুৰীটো হৈছে জয়সাগৰ পুখুৰী, য'ত 155 একৰ মাটিত পানী আছে। দ্বিতীয় গৌৰীসাগৰ, য'ত 150 একৰ পানী আছে। তৃতীয়তে শিৱসাগৰ পুখুৰী, স্থানীয় ভাষাত যাক বৰপুখুৰী বোলা হয়। 129-30 একৰ পানী বিস্তীৰ্ণ হৈ আছে এই পুখুৰীটোত। বৰপুখুৰীৰ কাষতে থকা শিৱদৌল হৈছে আটাইতকৈ ওখ দৌল। কৰ্দৈশিৰিয়া এই দৌলটোৰ উচ্চতা 120 হাত আৰু দৌলটিৰ ওপৰত থকা কলচীৰ উচ্চতা 7.5 ফুট। তাৰ কাষতে আছে দেৱী দৌল। মন্দিৰটোৰ মূল গৰ্ভগৃহৰ ওপৰত এটা নগৰা শিখৰ আছে আৰু 4টা মূল দিশত 4টা অংগা শিখৰৰ দ্বাৰা গুচ্ছযুক্ত। তাৰ কাষতে আছে বিষ্ণু দৌল, য'ত বিষ্ণুক আৰাধনা কৰা হয়। এই পুখুৰীটোৰ চৌপাশে বিভিন্ন ধৰণৰ গুৰুত্বপূৰ্ণ বিভাগ আছে। সেইবোৰ হৈছে ডাকঘৰ, জিলা উপায়ুক্ত দণ্ডাধিকাৰৰ কাৰ্যালয়, মুখ্য ন্যায়াধীশ দণ্ডাধীশ আদালত, জিলা সৈনিক কল্যাণ কাৰ্যালয়, ললিত ৰাজখোৱা উদ্যান, শিৱসাগৰ ভৱন, পৰ্যটন তথ্য বিষয়াৰ কাৰ্যালয়, পৰ্যটক বিভাগ, ভাৰতীয় পুৰাতত্ব পৰ্যবেক্ষণ, আনন্দৰাম বৰুৱা উদ্যান, জিলা আৰক্ষী নিয়ন্ত্ৰণ কক্ষ, যাদুঘৰ, টেনিছ কোৰ্ট ফিল্ড, শিৱসাগৰৰ যুৱ দল, শিৱসাগৰ জিলা কাৰাগাৰ ইত্যাদি। আহোম ৰাজ্যৰ ঐতিহ্য বহন কৰিছে, তথাপি ক'ৰবাত ই আজি জহি খহি গৈছে। ঠায়ে ঠায়ে গছ গছনি ভাগি ৱাল ভাগি পৰিছে, ৱালবোৰত শেলাই ধৰিছে, কিনাৰে কিনাৰে ঘাঁহনি, অব্যৱহৃত বস্তুবোৰো পেলাই ৰাখিছে। ডাষ্টবিনৰ নামত কেইটামান বস্তা, মন্দিৰৰ দেৱালয়বোৰৰো একেই পৰিৱেশ।
হেলাইৰে পৰিপূৰ্ণ। চৰকাৰ বা প্ৰশাসনৰ এই সম্পদবোৰৰ প্ৰতি দৃষ্টি হদয় হ'লেহে পৰ্যটন কেন্দ্ৰ হিচাপে গঢ়ি তুলিব পৰা যাব। শিৱসাগৰ এই বৰপুখুৰী চাৰিবাৰ নিৰ্মাণৰ ক্ষেত্ৰত অসম চৰকাৰে যিধৰণে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিব লাগিছিলে আজিলৈকে এইধৰণৰ শিৱসাগৰ প্ৰাৰ্থী ৰাইজে দেখা পোৱা পৰিলক্ষিত নহ'ল। বিশেষকৈ আজি কেইবছৰমানৰ আগত অ' এন চিৰ পৰা এটা পুঁজি আহিছিলে প্ৰায় 20-25 লাখ টকা প্ৰায় তেনেকুৱা মানে হ'ব চাগে। সিমানটোৰ পৰা এই বৰপুখুৰী য'ত য'ত ভগ্নাং মানে ৱালবিলাক ভাগি গৈছিলে সেইবিলাক নিৰ্মাণৰ কাৰণে পুঁজি দিছিলে অ' এন চিৰ তৰফৰ পৰা। তাৰপিছত কিছু অংশ নিৰ্মাণ হৈছিলে, তথাপিও চৰকাৰ যিটো দায়িত্ব আছিলে যে বৰ্তমান আপোনালোকে দেখা পাইছে যে এজোপা গছ উবালি গ'লে গোটেই ৱালখন ভাঙি গৈছে আৰু বিভিন্ন জেগাত ৱালবোৰ ভাগি ভাগি হেলুৱে ধৰিছে বা বিভিন্ন পৰিস্থিতি অধিক মানে বেয়ালৈ ৱালসমূহ গুচি গৈছে। তাৰপিছতে কিন্তু চৰকাৰ কোনো ধৰণৰ গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰা নাই আজিলৈকে। আৰু এইখন সংৰক্ষণৰ ক্ষেত্ৰত গড়পুখুৰী চাৰিবাৰ নিৰ্মাণৰ ক্ষেত্ৰত সংৰক্ষণ বা সৌন্দৰ্য বৰ্ধনৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ চৰকাৰে আজিলৈকে গ্ৰহণ কৰা নাই। আমি বিভিন্ন ক্ষেত্ৰত দেখি আহিছোঁ যে বাৰে বাৰে এইখনলৈ ৰাজনীতি কৰা হৈছে, কিন্তু চৰকাৰে এই ক্ষেত্ৰত আজিলৈকে কোনো গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ নকৰিলে। বহুবাৰ বিধায়ক বহু মন্ত্ৰী শিৱসাগৰৰ পৰাই হ'ল, তথাপিও আজিলৈকে শিৱসাগৰ এই বৰপুখুৰীৰ পৰা চাৰিবাৰ নিৰ্মাণৰ ক্ষেত্ৰত যিধৰণে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিব লাগিছিলে কোনো আজিলৈকে এই ধৰণৰ পদক্ষেপ।